ডিগ্রীত ফার্স্ট ক্লাস সোয়ালিটাই বিন্দাস পিঠিত মুনার ওজন দুই কুড়ি পুরে দিন তো থাকে তাকে লই ঘুরি যি সময়ত বহু যুবক যুবতীয়ে চাকরির বাবে হতাশাত ভুগিছে কিংবা অহরহ চেষ্টা করেও লাভ করা নাই সরকারি চাকরি সেই সময়তে এই যুবতীগৰাকীয়ে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সকলোৰে চৰকাৰী চাকৰিৰ কাৰণে নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল যদিও বিফল হোৱাত ঘৰতে বহি নাথাকি নিজেই বাছি লৈছে সফলতা অৰ্জনৰ নতুন বাট নিজ টকাৰে মটৰচাইকেল ক্ৰয় কৰি আনৰ ঘৰত অনলাইন সামগ্ৰী বিতৰণ কৰি কৰিছে উপাৰ্জন মানুহে মানে মোৰ নামটো ক'লে ঘপককে চিনি নাপায় কিন্তু যদি পুটুককে কৈ দিয়ে যে ফ্লিপকাৰ্টৰ ডেলিভাৰী ছোৱালীজনী বুলি তেতিয়া পুটুককে চিনি পাই যায় মানুহে কামো কৰি আছো তেনেকে লাষ্ট ছিক্স এমলৈকে এক্সাম কমপ্লিট কৰি ফাৰ্ষ্ট ক্লাছ আনি প্লাছ নিজৰ দায়িত্ব পালন কৰি আছো ফাৰ্ষ্ট ক্লাছ পাইছিলা পঢ়া শুনাৰ পাছত ধৰক জীৱিকাৰ কাৰণে মানে চাকৰিৰ কাৰণে আপোনাৰ এক্সাম দিলোঁ কিন্তু এক্সামত ধৰক সফল হ'ব পৰা নাছিলোঁ সেইটো কাৰণে ভাবিলোঁ ঘৰতে বহি থকাতকৈ নিজৰ খৰচ নিজে উলিয়াব পাৰি পেলাই সেইটো কাৰণে এইটো পথ বাছি ল'লোঁ মই ডিগ্ৰী পঢ়ি থকাৰ সময়তে এই কৰ্মত নিয়োজিত হৈছিল লিজা ভূঞাই পিতৃয়ে ভাবিছিল এই কৰ্ম কৰিলে আহিব পাৰে পঢ়াত বাধা কিন্তু পঢ়া শুনাৰ লগতে একাগ্ৰতাৰে নিজ কৰ্ম কৰি ডিগ্ৰীত পালে ফাৰ্ষ্ট ক্লাছ নিজ কৰ্মৰ লগতে ঘৰৰ কাম কাজ কৰে লিজাই নিজৰ লগতে পোহপাল দিছে নিজৰ পৰিয়াল ঘৰৰ কাম কাজ ইয়াৰ পৰা গৈ পেলাই কৰা হয়গে আৰু ঘৰত ভাত পানী বনোৱা তাৰপাছত বজাৰ সামাৰ কৰা তেনেকুৱাই আৰু বিশেষটো তেনেকুৱা একো নাই বিশ্বনাথ চাৰিআলিৰ পৰা বালিপাৰালৈকে একমাত্ৰ যুৱতী যিয়ে এই কৰ্মৰে চলাই গৈছে জীৱন সংগ্ৰাম বাইক চলাই ঘূৰি ফুৰাৰ লগতে গান গায়ো ভাল পায় লিজা ভূঞাই ঐনাহৰ ফুলাৰ বতৰ ঐনাহৰ মোৰ মৰমৰ ঐনাহৰ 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 ৰাণী লি তই বহাগৰে খবৰ